মই বাস বঢ়িয়াকে শান্তিমতে বহিছো আৰু মই ফিলটো লৈ আছো মই একো এক্সপ্লেইন নকৰো মানুহে বুজি পাব আৰু এই জায়গাটো দেখা মানে এতিয়া ভাঙা চশমা পিন্ধি আছো ভাঙা চশমাযোৰ মানে ইয়াৰে গাঁৱত এটা ল'ৰাক দি দিওঁ আৰু অ' মাই গড অসমত মানে এনেকুৱা ধুনীয়া জেগা আছে বুলি ভবা নাছিলোঁ আৰু গাইছ মানে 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 আৰু গাইছ আৰু নেক্সট ভিডিঅ'ত গম পাই যাব আপোনালোকে চাই থাকক হেই গাইছ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে মই জন ৰাভা ৱেলকাম টু মাই নিউ ব্লগ তো গাইছ মানে আজি মানে বহুত বছৰৰ পিছত এটা লং ৰাইড কৰি আছোঁ আৰু গুৱাহাটীটো তেজপুৰ ৱাও তো আজি গাইছ মানে আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বহুত বছৰৰ পিছত মানে 500 কিলোমিটাৰ আজি ৰাইড কৰিম আপ ডাউন ক'ব গ'লে আৰু তেজপুৰৰ আশে পাশে কৰিম আৰু আপোনালোকক দেখুৱাম মই চাই যাম আৰু নে কি কয় অঁ চৰি চৰি মোৰ লগত আজি যাব বান্দৰে চেলেকা তাকো লৈ যাম তেজপুৰখন ঘূৰাই লৈ আহিম আৰু বলক ভিডিঅ'টো এতিয়া আমি আৰম্ভকে কৰি দিওঁ আৰু হয়নে এতিয়া আমি বৰ্তমান আছোঁ শৰাইঘাট ব্ৰিজৰ ওপৰত আৰু গাইছ এয়া মোৰ পিছফালে আছে বান্দৰে চেলেকা মানে কি ক'ম আৰু বান্দৰে চেলেকা য'ত তাত মই য'ত বান্দৰে চেলেকা তাত তো গাইছ এতিয়া আমি শৰাইঘাট ব্ৰিজত আছোঁ পুৰা মৰ্ণিং মৰ্ণিং পুৰা খালী হৈ আছে ঠাণ্ডা বতাহ দি আছে আৰু মানে ইয়াৰ পৰা আৰু এতিয়া আৰু 167 কিলোমিটাৰ আছে আৰু গাইছ তো আপোনালোকে চাই থাকিব আজি মানে ভিডিঅ'টো মানে ভাল পাব ইহঁতে ন ক'ব গ'লে একদম সাংঘাতিক হ'ব গাইছ আমি অলমষ্ট 160-170 কিলোমিটাৰ আমি ৰাইড কৰি আছো তো ভিডিঅ'টো অলপটো এক্সাইটিং হ'ব তো আপোনালোকে পুৰা লাষ্টলৈ চাব আৰু গাইছ লাষ্টলৈকে চাব আৰু মানে এতিয়া শৰাইঘাট ব্ৰিজৰ পৰা ওলাই দিছোঁ আৰু আপোনালোকে চাই থাকক আৰু নে কি কয় তো বলো এতিয়া আমি বৰ্তমান আছোঁ মংগলদৈ আৰু মংগলদৈ পালোহি মাত্ৰ জাষ্ট আৰু ইয়াৰ পৰা গাইছ মংগলদৈৰ পৰা তেজপুৰ 104 কিলোমিটাৰ তো গাইছ তেজপুৰত যাব কাৰণে দুটা ৰাস্তা মানে দুটা ৰাস্তাৰে যাব পাৰি আৰু এটা বাইহাটা হয় মংগলদৈ ডাইৰেক্ট তেজপুৰ যাব পাৰি আৰু এটা আৰু এটা কোনফালে যাব পাৰি নগাঁও হয় ন অঁ নগাঁও হৈ যাব পাৰি এটা হাইৱে হয় নেশ্যনেল হাইৱে হয় আৰু এটা এনেকৈ যাব পাৰি ঠিক আছে গাইছ তো আমি বাইহাটা হয় মানে মংগলদৈ হৈ আহিছোঁ আৰু এতিয়া মংগলদৈ পালোহি ইয়াৰ পৰা 104 কিলোমিটাৰ অ' মাই গড আৰু বহুত টাইম মানে যাব লাগিব আৰু তো নামটা কি কয় তোমাৰ হিরো লাগছে সলমান খান লাগতে আছে তোমারে আচ্ছা একবার ইয়া বডি দেখা বডি বডি দেখাও একবার চশমাযোৰ ভাঙি গৈছিলে আৰু মানে সৰু পোৱালি ইয়াৰে মানে অলপ চশমাটো দি দিলোঁ আৰু বেয়া লাগিছে তথাপিতো মানে এনে পেলাই দিয়াতকৈ দি দিলোঁ আৰু তো গৈ আছোঁ গাইছ এতিয়া তেজপুৰত যোৱা ৰাস্তাটো কোনটো সেইটো ন তো গাইছ আমি এতিয়া পাইছোঁ ৰৌতা চাৰিআলি তো ইয়াতে অলপ মানে এনাৰ্জি ড্ৰিংক কিবা খাবৰ কাৰণে সোমাইছোঁ আৰু ইয়াৰ বোলে বান্দৰে চেলেকাৰ বোলে কিবা বোলে বিষাই গৈছে বহি বহি এনাৰ্জি নাই গৈছে বহি বহি পেট বিষাই গৈছে ঠিক আছে ইয়াতে এনাৰ্জি ড্ৰিংক খাই লওঁ আৰু অঁ ভাইটি হেৰি এটা ষ্টিং এটা দিয়াচোন ষ্টিং তো গাইছ এতিয়া ৰৌতা চাৰিআলিত আছোঁ আৰু ইয়াৰ পৰা 55 কিলোমিটাৰ তেজপুৰলৈকে ইয়াতে অলপ মানে এনাৰ্জি ড্ৰিংক চিংক খাই লওঁ আৰু এইটো কিমান ল লয় ব্ৰ তোমাৰ বোলা পুৰা এনাৰ্জি নাইকিয়া হৈ একদম মানে 100% লেভেল এনাৰ্জি লেভেল 100 কৰি দিব হয় নেকি মাইনাছ হৈছে যে বৰ লাগিছে নেকি এ বহুত বৰ মানে বৰ মানে কি বিখাইছে বেগ আছা ইমান দূৰ কৰিলো আহিলো 80 কিলোমিটাৰ মান আহিলো ঠিক আছে গাইছ আৰু 55 কিলোমিটাৰ গৈ আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু মানে আজি পুৰা গৰম দিছে আৰু পুৰা ফালি দিছে আৰু তো গৈ আছোঁ আৰু আগে আগে তেজপুৰত যোৱা বাছ আৰু পিছে পিছে আমি তো মানে পুৰা আৰু মানে তেজপুৰত যোৱা বাছৰ পিছে পিছে এতিয়া পাৰ হ'লোঁ বাৰু আৰু গাইছ তেজপুৰ 44 কিলোমিটাৰ আছে আৰু আমি এতিয়া বৰ্তমান আছোঁ ছানগ্লাছ দোকান এখনত আছোঁ আৰু এতিয়া বৰ্তমান ঢেকীয়াজুলি পাইছোঁ আৰু ইয়াতে ঢেকীয়াজুলি মানে ছানগ্লাছ এযোৰ লৈ ল'লোঁ আৰু ৰাস্তাত আপোনালোকে দেখাই পাইছে সেইযোৰ পুৰা ভাঙি গ'ল সেইকোটি কাৰোবাৰ কি আহিলোঁ তো এইফালে বান্দৰ চেলেকাৰ এযোৰ ল'লে আৰু কেনেকুৱা লাগিছে এইযোৰ ভাল জনাই দিবচোন কমেণ্টত কেনেকুৱা লাগে এইযোৰ লগাইছে আমি এতিয়া ঢেকীয়াজুলি পাইছোঁ আৰু ঢেকীয়াজুলিৰ পৰা আৰু কিমান কিলোমিটাৰ হ'ব দাদা তেজপুৰ তো গাইছ ঢেকীয়াজুলিৰ পৰা আৰু 35 কিলোমিটাৰ তো এতিয়া ইয়াতে ছানগ্লাছ দোকানত মানে ছানগ্লাছ এযোৰ লৈ ল'লোঁ আৰু তো এতিয়া আমি গৈ আছোঁ ওলাই আপোনালোকে কণ্টিনিউ কৰি থাকিব ভিডিঅ'টো আৰু ফাইনেলি শোণিতপুৰ জিলালৈ আমি সোমাই গ'লোঁ ভিতৰলৈ এয়া হ'ল শোণিতপুৰ জিলাৰ ভিতৰত সোমাই গ'লোঁ নীলাচল পথ এইটো বৰ্তমান আমি ৰাস্তাটোৱে গৈ আছোঁ সেই ৰাস্তাটোৰ নাম হ'ল নীলাচল পথ
Tezpur kitna dur hai yahan yahan se Tezpur kitna dur hai Tezpur to 12 km so guys ya to tel bhara lulu 500 taka mane guwahati pura ahute mo 500 taka tel bhara aichilu so guwahati pura khonipur poa loge loge 500 taka tel pura hetol bol so yate ako 500 taka bhara lulu so sao kiman taka tel lage aru guwahati pura Tezpur loge Guys, today I am about to manage mission Sareli. I mean, mission Sareli. Poana ro. Kuman gule mission Sareli. Pam. Ekhini mission Sareli pore. To gule mission Sareli pora jito right side Bali para jaero. To hey rastar tor ami jabo lagibo. To ifale dekha paise apun loge. Kuman agor gule mission Sareli. To eti ami right side jam Bali para jo rastar tor. To hey ro goya su eti Bali para jo rastar tor aro. Oh, so finally, guys, bahut dur par ahi ahi finally, guys, Tezpur pai golu. Aru itia mane Tezpur mane eta dhuniya location ot asu aru ami bandore selaka aru moi. So, guys, ifale saok sunglass ami dutai lolu kini yare dhekia julir pura aru dutai mane notun sunglass pindi mane pura Tezpur or bitor loi jao aru itia. Aru guys, mane ki aru mane apnaloke sai dikibo aru agor video gompai jabo aru to ami tia ulai goi asu aru ami dutai to bro bohut bhuk lagise bro bohut bhuk lagise kiba ta kora hotel to ane sunglass jor kenoka lagise tu moja sunglass to first class bro first class to Tezpur ahi kenoka lagil prothom to Tezpur to amar eto sanskritik kendra hoy ahomor prothom cinema hol yate ase prothom chobi yate nirman hoise to eto kheta to ena ahile ase ki asile eto eta bortoman nai পাগলখানার জন্য মেন্টাল যাম যাম এটা আমি ফুরিব যাম যদি আমার কিবা মেন্টাল চেক আপ যদি করিব লাগা আছে করি লবা একলে যে না হোক বারো আজি ভাল লাগিছে ন একদম বহুত বহুত হ্যাপি তো গাইস মানে এতিয়া মানে আমি টেস্টপুরৰ ভিতৰত খুমাই গলো আৰু দুটাই আৰু এতিয়া মানে আমাৰ যিটো আমাৰ আমাৰ কামত আহিছিল আমি সেই কামটো কৰি আমি তো আমি অকমান টেস্টপুরখন ঘূৰিম আৰু তো গাইস আমি আহিছো বালিপাৰাৰ পৰা ৰাইট সাইডে খুমাই আহিছো ৰাইট সাইডে খুমাই আহি দুখন ব্ৰিজ পাৰ হয় লাষ্টৰ ব্ৰিজখনৰ আকৌ ৰাইট সাইডে খুমাই আমি পাই গৈছো 24 Assam Rifles Camp 2 তো তাতে হ'ব আপোনাৰ ৰানিং টু তো এগৰি ৰানিং হৈ আছে তো আকৌ 11 তাৰিখে মই আহিম ৰানিংৰ কাৰণে তো আজি জেগাটো চাবৰ কাৰণে আহিলো আৰু তো ইফালে যাম এতিয়া আমি ইফালে গলে পাই যাম কেম্প টু তো আপোনালোকে চাই থাকিব ফাইনেলি গাইছ আমি য'ত আহিছিলোঁ তাত জাষ্ট আহি পালোহি আৰু গাইছ ইয়াতে হ'ব ৰানিং আৰু গাইছ এইটো হ'ল 24 আসাম ৰাইফলছ কেম্প এতিয়া ওচৰতে আছোঁ ইয়াতে বহি আৰু বেক চাইডে আপোনালোকে দেখা পাইছে তো আপোনালোকে যদি ইয়াতে ৰাতি থাকিব বিচাৰে তেনেহ'লে সুবিধা আছে ইয়াতে পিছফালে ধুনীয়া ভাড়া ৰুম আছে তো আজি আমি বাৰু আকৌ আহিম 10 তাৰিখে থাকিম আৰু তো আজি ওলাই দিছোঁ ইয়াৰ পৰা ইয়াৰ বেক চাইডে আপোনালোকে দেখা পাইছে ইয়াতে হ'ব ৰানিং আৰু এতিয়া গৈ আছোঁ আৰু বেলেগ এটা জেগালৈ আসাম ৰাইফলছৰ কেম্প হয় উপচক তো তাৰে গৈ ৰাস্তাটো গৈ আছোঁ আৰু এতিয়া 24 আসাম ৰাইফলছ কেম্প আমি ইয়াতে আহিছিলোঁ আজি আমাৰ কামটো অলৰেডি হৈ গ'ল তো যোনে যোনে মানে এছ এছ চিত মানে এপ্লাই কৰিছিলে সিহঁতৰ মানে 11 তাৰিখে ৰানিং আছে মানে এইকেইদিন ৰানিং চলিয়ে আছে তো 11 তাৰিখৰ ৰানিং আছে মোৰ ভাইটিৰ 11 তাৰিখে ৰানিং আছে তো সেই ৰানিংটো মানে ইয়াতে হ'ব তেজপুৰ লখৰা 24 আসাম ৰাইফলছ কেম্পত হ'ব আৰু তো গাইছ ৰানিংটো ক'ত হয় মই দেখাই দিছোঁ আপোনালোকক তো ৰাস্তাটো আপোনালোকে দেখা পাইছে এই ৰাস্তাটোতো মানে ৰানিং দিয়ে আৰু ইয়াৰ এই ৰাস্তাটো পুৰা ষ্ট্ৰেট ৰাস্তাটো আপোনালোকে দেখা পাইছে চব পুৰা এতিয়া পুৰা প্লেন হৈ আছে ৰাস্তাটো পুৰা ধুনীয়া হৈ আছে চিধা ষ্ট্ৰেট তো এই ৰাস্তাটোতে ৰানিং হয় আৰু তো প্ৰত্যেকবাৰে মানে নিদিব এইবাৰ নিদিব পাৰে কাৰণ কেতিয়াবা কেম্পৰ ভিতৰতো হয় আৰু কেতিয়াবা এয়া ৰাস্তাটো হয় তো যোনে যোনে মানে এইবাৰ এছ এছ চিত মানে এপ্লাই কৰিছে সেইসকলৰ কাৰণে সুবিধা হ'ব এই ভিডিঅ'টো চাই তো গতিকে আপোনালোকে চাব এই ভিডিঅ'টো গম পাই যাব এই মই গুৱাহাটীৰ পৰা আহি কোনফালে আহিব লাগে কোনফালে আহিব লাগে গোটেই এড্ৰেছটো আপোনালোকক মই কৈ দিছোঁ ইয়াতে আপোনালোকে ভিডিঅ'টো চালে গম পাই যাব আৰু গাইছ তো লগ পাই আছোঁ আকৌ নেক্সট ভিডিঅ'ত খুব সুন্দৰ এটা খুব ধুনীয়া এটা প্লেচ দেখা পাই মানে ৰ'ব নোৱাৰিলোঁ মানে পূৰা ৰ'ব নোৱাৰিলোঁ মানে ৰখিয়ে দিলোঁ আৰু ইয়াতে তো জেগাটো মই কৈ দিছোঁ তেজপুৰৰ ৰঙাপাৰা বুলি ঠাই এডোখৰৰ নাম এইখিনি জেগাৰ নাম আৰু তো মানে এনেকুৱা ধুনীয়া লাগিছে মানে দাৰ্জিলিং টাইপ ফিল হৈ আছে জেগাটো মোৰ কাৰণ কিয় জানেনে ইফালে মানে চাহৰ মানে টি গাৰ্ডেন আছে দুটা চাইডে আৰু ইফালে মেইন ৰাস্তা এইটো বাইক চাইক যোৱা বাছ চাছ যোৱা ৰাস্তা আৰু এইটো আপোনাৰ ৰেল লাইন চাওক গাইজ পুৰা আগলৈকে ৰেল লাইন তো দুটা চাইডেও টি গাৰ্ডেন তো আপোনালোকে ভাবক কল্পনা কৰক বা অনুভৱ কৰক বা আপোনালোকে অনুমান কৰক কিমান ধুনীয়া হ'ব এই প্লেচডোখৰ তো সঁচাকৈ মানে চাই কি ক'ম আৰু গাইজ তো মানে ইমান ধুনীয়া লাগিছে ঠাইডোখৰত মানে আহি মানে তো সেই গতিকে ৰখি দিলোঁ ইয়াতে তো চাৰিওফালে চাওক টি গাৰ্ডেন অ' মাই গড মই বাচ বঢ়িয়াকে শান্তি মতে বহিছো আৰু মই ফিলটো লৈ আছো মই একো এক্সপ্লেইন নকৰো মানুহে বুজি পাব আৰু এই জেগাটো দেখা কোনটো জেগাৰ লগত কম্পেয়াৰ কৰিবা এই জেগাটো
এইটো জায়গাৰ কাৰো লগত তুলনাই নাই। দাৰ্জিলিং দাৰ্জিলিং হয়, তুমি কৈছা দাৰ্জিলিঙৰ নিচিনা লাগিছে, কিন্তু দাৰ্জিলিং দাৰ্জিলিং হয়, অসম অসম হয়, এইটো আমাৰ নিজে অকণমান মিলিছে কিন্তু মিলিছে মিলিছে, কাৰণ পাহাৰীয়া এলেকা ন, চাহ বাগান তাতো আছে, হেৰিও আছে ইয়াতে। তো গাইছ মানে ইয়াতে ৰখি দিলোঁ আৰু, বহুত মানে খুব ধুনীয়া এডোখৰ ঠাই দেখা পাই ৰখি দিলোঁ আমি বান্দৰেছ এলেকা আৰু মই। তো এতিয়া গৈ আছোঁ আৰু